হাই বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক বস্তু এটা দেখাম। চাওকচোন আপোনালোকে। মই লকডাউন এতিয়া যিহেতু ঘৰতে বৰ হৈছোঁ, সেইকাৰণে বোলো আপোনালোকক দেখাবলৈ পাৰোঁ নেকি কিবা এটা। চাওকচোন, এয়া মই গুলি লৈছোঁ। এয়া গুলিটো এয়া গুলি ল'লেও হ'ব বা আপোনালোকে যি পাৰে এয়া গুলি লৈ মই কৰি আছোঁ। আপোনালোকে চাওক, এয়া গুলি এনেকৈ লৈ ল'ব আৰু এনেকৈ ভৰিৰ আঙুলিত এনেকৈ এনেকৈ গোটেইবোৰ বনাই ল'ব। এয়া লৈছোঁ মই, গোটেইখিনি কৰি দিম। এয়া হৈ গ'ল। এতিয়া মই দেখাম, চাওক। এয়া পাম্প ৰেডি হৈ গ'ল। এয়া মই গুটিখিনি চূৰ্ণিত লগাই দিলোঁ। এখন চূৰ্ণিৰ আগত এনেকৈ মই লগাই দিলোঁ। আপোনালোকেও এনেকৈ চূৰ্ণিত লগাব পাৰিব। কেনেকুৱা লাগিছে জনাবচোন কমেণ্টত।